বহু বছৰৰ পৰা বাঁহ হৈছে ভাৰতীয় সমাজৰ এক অবিচ্ছেদ্য অংগ। বাঁহ জন্মৰ পৰা মৃত্যু পৰ্যন্ত মানুহৰ লগৰীয়া হিচাপে পৰিগণিত। আমাৰ বিস্তৃত ব্যৱহাৰৰ কাৰণে ইয়াক সেউজীয়া সোণ বুলিও কোৱা হয়। দেশৰ গ্ৰামীণ ক্ষেত্ৰসমূহত যোৱা কিছু বছৰ ধৰি বাঁহৰ সীমিত ব্যৱহাৰ হৈ আহিছে, যেনে বাঁহৰ ঢাৰি, হস্তশিল্পৰ কিছুমান উৎপাদক আৰু ঘৰৰ সৰু ডাঙৰ অনান্য সম্পদ। কিন্তু আজি নতুন নতুন কাৰিকৰী মাধ্যমৰে বাঁহৰে প্ৰায় 1000তকৈও অধিক সামগ্ৰী নিৰ্মাণ হৈ আছে। বাঁহৰ ব্যৱসায়ে বিনিয়োগকাৰীসকলৰ বাবে ব্যৱসায়ৰ এক নতুন সুযোগৰ এক সম্পূৰ্ণ শৃংখল প্ৰদান কৰিছে, যাক অতি কমেও কিছু হাজাৰ টকাৰ পৰা উচ্চ বিনিয়োগ সীমা 25 কোটি টকা পৰ্যন্ত আৰম্ভ কৰিব পৰা যায়। নিৰ্মাণ ক্ষেত্ৰত বাঁহৰ ব্যৱহাৰৰ সৈতে জড়িত হ'বলৈ বহুতো সুযোগক ৱেলু চেইনো উপলব্ধ আছে, যি বাঁহৰ নাৰ্চাৰীৰ পৰা আৰম্ভ কৰি বাঁহৰ খেতি, বাঁহ কটা আৰু চিকিৎসা কেন্দ্ৰ, বেম্বু ষ্ট্ৰিপ আধাৰিত উৎপাদন যেনে ঢাৰিপাতি আৰু খৰাহী বনোৱা, বেম্বু ষ্ট্ৰিপ আধাৰিত উৎপাদন যেনে বাঁহৰ পৰ্দা আৰু ধূপ, বাঁহৰ ফাৰ্নিচাৰ আৰু অন্য জীৱনশৈলীৰ উৎপাদন, বেম্বু ইঞ্জিনিয়াৰ বৰ্ড গজিবো অৰ্থাৎ বুৰ্জ বা জিৰণীশালা ঘৰ আদিৰ দৰে নিৰ্মাণ আৰু জীৱনশৈলীৰ উৎপাদনো কৰিব পৰা যায়। বাঁহৰ দ্বাৰা কিছু আন উৎপাদন শৃংখলাও আছে, যেনে বাঁহৰ কয়লা, জৈৱ ইন্ধন, বাঁহৰ খাদ্য উৎপাদন, কাপোৰৰ বাবে বাঁহৰ আঁহ, বাঁহৰ আভূষণ ইত্যাদি। বাঁহৰ ব্যৱসায়িক উৎপাদন বৃদ্ধি কৰিবৰ বাবে ঔদ্যোগিক স্তৰত কাৰিকৰ উপলব্ধ, যাৰ ব্যৱহাৰ ব্যৱসায় স্থাপন আৰু বিকাশ কৰিবৰ বাবে কৰিব পাৰি। আজি পৃথিৱীত প্লাষ্টিক, থাৰ্মকল, চিচা, লোহা, কংক্ৰিটৰ দৰে জলবায়ুৰ ক্ষতি কৰিব পৰা আনচাষ্টেইনেবল অৰ্থাৎ অস্থিৰ পদাৰ্থৰ বিকল্প ৰূপ হিচাপে বাঁহক গণ্য কৰা হৈছে। এফালে প্লাষ্টিকৰ অত্যাধিক ব্যৱহাৰে য'ত পৃথিৱীৰ পৰিৱেশৰ বাবে সংকটৰূপে দেখা দিছে আৰু আমি গ্ল'বেল ৱাৰ্মিঙৰ চিকাৰ হৈছোঁ, আৰু আনফালে নন ৰিনিউৱেবল অৰ্থাৎ অনবীকৰণীয় সামগ্ৰীৰ অত্যাধিক ব্যৱহাৰে ইয়াক শেষ কৰি পেলোৱাৰ সংকট নামি আহিছে। এই ধৰণৰ পৰিস্থিতিৰ পৰা হাত সাৰিবৰ বাবে বাঁহৰ দৰে নবীকৰণীয় সামগ্ৰী উৎকৃষ্ট বিকল্পৰ ৰূপত আজি সমগ্ৰ পৃথিৱীত দেখা দিছে। পৰিৱেশ হিতৈষী হোৱাৰ লগতে নিজৰ শক্তিশালী তথা ইয়াৰ অন্য গুণৰ কাৰণে বাঁহৰ ব্যৱহাৰ ঘৰৰ নিৰ্মাণত লোহা, চিমেণ্ট আৰু প্লাষ্টিকৰ বিপৰীতে এক উৎকৃষ্ট বিকল্প হয়। বাঁহৰ গছ ৰোপণৰ সময়ত অন্তিম ব্যৱহাৰ পৰ্যন্ত সৰ্বাধিক জলবায়ু হিতৈষী হয়, য'ত আন খৰি বিকশিত হ'বলৈ 25-40 বছৰ পৰ্যন্ত সময় লাগে। তাত বাঁহৰ নতুন পুলি 1-5 বছৰৰ ভিতৰতে ভিন ভিন উৎপাদনৰ বাবে ব্যৱহাৰ কৰিব পৰা যায়। যেনে বাঁহ ৰোপণৰ প্ৰথম বছৰতেই বাঁহ খাদ্য পদাৰ্থ হিচাপে, দ্বিতীয় বছৰত হস্তশিল্প তথা সাজসজ্জাৰ কামৰ বাবে, তৃতীয় বছৰত বাঁহৰ ঢাৰি, বাঁহৰ ষ্টিক উৎপাদন আৰু ধূপকাঠি, চতুৰ্থ আৰু 5 বছৰৰ পিছত পুৰত বাঁহৰ ফাৰ্নিচাৰ তথা নিৰ্মাণ কাৰ্যত ব্যৱহাৰ কৰিব পৰা যায়। বাঁহ আপুনি কোন বছৰত কাটে সেয়া বহুত গুৰুত্বপূৰ্ণ। বাঁহ খাবৰ বাবে 10-15 দিনৰ ভিতৰত কাটিব লাগে। বাঁহ যদি এথোনল বনাবৰ বাবে ব্যৱহাৰ কৰিব লাগে তেন্তে প্ৰায় 4-6 মাহৰ ভিতৰত কাটিব লাগে। বাঁহৰে যদি পাতি বনাব লাগে বা গুঠিব লাগে ইয়াক 1 বছৰৰ ভিতৰত কাটিব লাগে। বাঁহৰে কোনো ক্ৰাফ্ট আইটেম বনাবৰ বাবে প্ৰায় 2 বছৰৰ পিছত কাটিব লাগে। ফাৰ্নিচাৰ বনাবৰ বাবে 3 বছৰৰ পিছত কাটিব লাগে আৰু নিৰ্মাণ কাৰ্যৰ বাবে 4 বছৰৰ পিছত কাটিব লাগে, কিয়নো বাঁহৰ বৃদ্ধিত ইয়াৰ আঁহৰ মজবুতি আহে। যেতিয়া ইয়াৰ বয়স বাঢ়ে ইয়াৰ আঁহবোৰো অধিক শক্তিশালী হৈ পৰে, তেতিয়া বাঁহৰ বৃদ্ধিৰ আটিলতা আৰু ব্যাস অনুসৰি প্ৰথম 120 দিনতে হৈ যায়। কিন্তু আঁহৰ পূৰ্ণতা
কিছু বছৰ পিছতে লাভ কৰিব পৰা যায়। সেইবাবে বাহ কোনটো বছৰত কাটে অতি গুৰুত্বপূৰ্ণ। প্ৰজাতি অনুসৰি ইয়াক কম বেছি হ'ব পাৰে, কিন্তু অধিকাংশ প্ৰজাতিত এই ধৰণৰ প্ৰক্ৰিয়া চলে। পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত বাঁহৰ এক গুৰুত্বপূৰ্ণ ভূমিকা আছে। ইয়াৰ কিছুমান বিশেষ বৈশিষ্ট্য আছে, যেনে বাঁহেই একমাত্ৰ প্ৰজাতি যিয়ে সৰ্বাধিক কাৰ্বন ছিকুৱেশ্যন কৰে। বাঁহৰ এনে কিছুমান ক্ষমতা আছে যিয়ে নেকি এক বছৰত এক হেৰত প্ৰায় 200 টন কাৰ্বন শোষণ কৰিব পাৰে। বাঁহ হ'ল একমাত্ৰ প্ৰজাতি যিয়ে সৰ্বাধিক অক্সিজেন নিৰ্গত কৰিব পাৰে। বাঁহে অক্সিজেন দিয়ে আৰু কাৰ্বন শোষণ কৰে, লগতে একে সময়তে ই আপোনাক সামগ্ৰীও দিয়ে। এয়া আটাইতকৈ সুন্দৰ কথা যিটো বাঁহৰ ক্ষেত্ৰত উপলব্ধ। বাঁহৰ বৃদ্ধি যিকোনো মাটিতে হ'ব পাৰে। ই মাটি উৰ্বৰ কৰে, ওপৰৰ মাটি একেলগ কৰি ৰখাত সহায় কৰে। বাঁহে শ্লোপ ষ্টেবিলাইজেশ্যনৰ কাম বৰ ভালদৰে কৰে। বাঁহ খেতিৰ কাৰণে পানীৰ স্তৰো বাঢ়ি যায়, যিয়ে পৰিৱেশ সুৰক্ষাত যথেষ্ট উপকাৰ কৰে। বজাৰত লাভ কৰা আন প্ৰকাৰৰ উৎপাদক আৰু হস্তশিল্পৰ সন্মুখত বাঁহৰে বনোৱা সামগ্ৰী প্ৰকৃতিৰ বাবে অনুকূল হয় আৰু ইয়াৰ কোনো কুপ্ৰভাৱ নাই। উদাহৰণস্বৰূপে এখন প্লাষ্টিকৰ চকী আৰু এখন বাঁহৰ চকী। এখন প্লাষ্টিকৰ চকী 4 বছৰৰ পৰা 5 বছৰ ব্যৱহৃত হয় আৰু তাৰ পিছত ইয়াক পেলাই দিয়া হয়। তাৰোপৰি পেলাই দিয়াৰ পিছত চকীখন পৰিৱেশৰ বাবে আৰু বিচাৰি পোৱা নাযায়। পৰৱৰ্তী 1000 বছৰ পিছত ই আমাৰ পৰিৱেশ দূষিত কৰে। বিপৰীতে এবাৰ বাঁহৰ ফাৰ্নিচাৰ ব্যৱহাৰ কৰাৰ পাছতো তাক ব্যৱহাৰ কৰিব পৰা যায় আৰু নহ'লেও সেয়া প্ৰকৃতিৰ লগত মিলি যায়, যি নেকি পৰিৱেশৰ ক্ষেত্ৰত কোনো পাছৰক্ৰিয়া নকৰে। এটা একেবাৰে দুখ লগা সত্য কথা যে প্ৰতিবছৰে 300 কোটিৰো অধিক টুথব্ৰাছ পেলাই দিয়া হয় আৰু এই প্লাষ্টিকৰ ওজন হয় প্ৰায় 80,000 টন। এই প্লাষ্টিক ব্ৰাছ সম্পূৰ্ণভাৱে বৰ্জন কৰা সম্ভৱ নহয়। যদি আমি ইয়াৰ বিকল্প হিচাপে বাঁহ ব্ৰাছৰ কথা ভাবোঁ, তেতিয়া পৰিৱেশৰ লগতো এটা বন্ধুত্ব গঢ় লৈ উঠে। যি ব্ৰাছ অৰ্থাৎ এক প্ৰকাৰ ঘাঁহৰে বনোৱা হ'ব আৰু ইয়াত কেৱল নামমাত্ৰ প্লাষ্টিক ব্যৱহাৰ কৰা হ'ব, যাৰ গাটো সম্পূৰ্ণৰূপে পৰিৱেশৰ লগত মিলি যাব পাৰে। ঠিক এনেদৰে বাঁহজাতীয় সামগ্ৰীৰ বহুতো প্লাষ্টিক আৰু অস্থায়ী সামগ্ৰী যেনে ব্ৰাছ, প্লাষ্টিকৰ চকী, গ্ৰিপ্টৰ পেকেট, ডাষ্টবিন, লগুৰী মোনা ইত্যাদিৰ বিকল্পৰূপে ব্যৱহাৰ কৰিব পৰা যায়। তাৰোপৰি বাঁহৰে তৈয়াৰ কৰা সামগ্ৰীৰ ক্ষেত্ৰত ব্যৱসায় আৰু কৰ্মসংস্থাপনৰ প্ৰচুৰ সম্ভাৱনা আছে। 2018 চনত ভাৰতবৰ্ষত বাঁহ উৎপাদন উদ্যোগে প্ৰায় আনুমানিক টাৰ্ণঅভাৰ 24 কোটি আৰু প্ৰায় 30 লাখ মানুহ বাঁহৰ উদ্যোগ ক্ষেত্ৰখনত কৰ্মসংস্থাপনৰ সুবিধা পাইছে, যাৰ ভিতৰত শতকৰা 50%ৰো অধিক মহিলা, আৰু বাঁহৰ ব্যৱসায় অহা 10 বছৰৰ ভিতৰত শতকৰা 200 ভাগ বৃদ্ধি হ'ব বুলি আশা কৰা হৈছে। এইটো ঠিক যে যিকোনো উপাদানৰ পৰাই কৰ্মসংস্থান আহে, কিন্তু বাঁহৰ ক্ষেত্ৰত ই তেনেই সহজলভ্য কৰ্মসংস্থান। কোনো ধৰণৰ বনসম্পদৰ ক্ষতি নহয়, কোনো কাৰ্বন নিৰ্গত হোৱা উদ্যোগ স্থাপন নহয়, কাৰণ ই সম্পূৰ্ণ জৈৱ। অৰ্থাৎ ভাল ব্যৱসায় এটা স্থাপনৰ লগতে কৰ্মসংস্থানো হয়, যাৰ কাৰণে সকলোৱে সন্তুষ্ট লভে। চাকৰি পোৱাৰ পিছত মহিলাৰ হাতলৈ যি ধন আহে তাৰে নিজ পৰিয়ালৰ যত্ন ল'ব পাৰে, লগতে তেওঁৰ আত্মমৰ্যাদাও বাঢ়ে, যিয়ে নেকি সেই মহিলাসকলক নিৰ্বিঘ্নে সমস্যাৰ মুখামুখি হোৱাত সহায় কৰে। তেতিয়া তেওঁ নিজকে যোগ্য বুলি গণ্য কৰে, সেইধৰণে ল'ৰা ছোৱালীক পঢ়াই নিজকে সলনি কৰে। তেওঁৰো ভাল লাগে যে সদায় ঘৰৰ পৰা সাজি কাচি আনন্দ মনেৰে ওলাই যাব পাৰে আৰু তেনে অৱস্থাত নিজৰ কথা ভাবি সুখ অনুভৱ কৰে, মনত প্ৰফুল্লতা আহে। ভাৰতত আনচাষ্টেইনেবল অৰ্থাৎ সহজলভ্য সামগ্ৰী বাঁহৰ দৰে গ্ৰীণ ছাষ্টেইনেবল অৰ্থাৎ পৰিৱেশ হিতৈষী সম্পদৰে আনুমানিক প্ৰায় 16,000 কোটি টকাৰ বজাৰ গঢ় দিব পাৰি। ভাৰতবৰ্ষৰ নিৰ্মাণ উদ্যোগে যোৱা কিছু বছৰত বেছ উন্নতি কৰিছে আৰু সকলো খণ্ডতে কৰ্মসংস্থাপনৰ প্ৰচুৰ চাহিদা পূৰণ কৰিছে। তেওঁলোক দক্ষ, আধা দক্ষ বা অদক্ষই হওক, এতিয়ালৈকে বাঁহক নিম্ন আয়ৰ বৰ্গৰ বাবে প্ৰয়োজনীয় খৰিৰ দৰে চোৱা হৈছিল, কিন্তু এতিয়া ই উচ্চ আয়ৰ বৰ্গৰ বাবে
ব্যৱহাৰৰ উপযোগী সামগ্ৰী হিচাপে গণ্য কৰা হয় আৰু এতিয়া ইয়াৰ চাহিদা বৃদ্ধি হৈ আহিছে। আজিকালি সেউজীয়া বিল্ডিঙৰ প্ৰচলন বৃদ্ধি পাইছে, য'ত ভৱন নিৰ্মাণত বাঁহৰ প্ৰয়োজনীয়তা বৃদ্ধি হৈছে, য'ত খৰি আৰু কংক্ৰিটৰ প্ৰত্যেকটো বিকল্পৰূপে বাঁহৰ প্ৰয়োজনক লৈ কাম কৰি থকা হৈছে। LEED অৰ্থাৎ লিডাৰশ্বিপ ইন এনাৰ্জি এণ্ড এনভাইৰমেণ্টেল ডিজাইন সমগ্ৰ পৃথিৱীতে ব্যৱহাৰ কৰা এক গ্ৰীণ বিল্ডিং চাৰ্টিফিকেশ্যন অনুষ্ঠান হয়। বাঁহৰ অধিক ব্যৱহাৰ কৰি লিডৰ পৰা প্ৰমাণ পত্ৰ লাভ কৰিব পাৰি। বাঁহৰ বিষয়ে এটা ভ্ৰম আছে যে ইয়াৰ ব্যৱহাৰ কাঠ হিচাপে কৰিব পৰা নাযায়, কিন্তু বাস্তৱত এই খৰিৰ বিকল্পৰূপে বাঁহৰ প্ৰয়োগ হ'ব পাৰে। কাঠৰ অধিক ব্যৱহাৰ কাগজৰ কেঁচামাল, প্লাইবোৰ্ড, ভৱন নিৰ্মাণ বা ফাৰ্নিচাৰত হয়। উন্নত কাৰিকৰীৰ দ্বাৰা উদ্যোগিক উৎপাদন কৰি উপযুক্ত ক্ষেত্ৰত বাঁহক কাঠৰ বিকল্পৰূপে প্ৰতিস্থাপিত কৰিব পৰা যায়। বাঁহ কাঠ আৰু সাধাৰণ টান কাঠৰ মাজত বহুত ব্যৱধান আছে, কিয়নো আজিকালি পূৰ্ণবয়স্ক শক্তিশালী কাঠ মিলা বহুতেই কম। আপুনি যেতিয়াই কোনো দ্বীপলৈ যাব, তাত কোৱা হয় যে এয়া পূৰ্ণবয়স্ক কাঠ, কিন্তু ইয়াৰ কোনো গেৰাণ্টি নাই বা এই কাঠ কেতিয়া মেচিয়ৰ্ড হৈছে তাক আমি চাব নোৱাৰোঁ, আৰু কেতিয়া কথা হৈছিল সেয়াও কিমান বছৰ পুৰণি আমি নাজানো। কিন্তু আমাৰ যি বাঁহৰ কাঠ আছে আমি কেৱল মেনুফেকচাৰিঙেই নকৰোঁ, তাৰ কোৱালিটি আৰু ষ্টেণ্ডাৰ্ড তাতো আমি গুৰুত্ব দিওঁ। আমাৰ 3-4টা ভেৰাইটি নাথাকে, আমি যি ব্যৱহাৰ কৰোঁ সেয়া 3-4 বছৰৰ বাঁহ হয় আৰু ই একেবাৰে মেচিয়ৰ্ড, সেইবাবে আমাৰ যি মানদণ্ড থাকে সেয়া চুপিৰিয়ৰ মানদণ্ড হয়। লগতে আমি ইয়াৰ চিকিৎসা কৰোঁ, ব্যৱহাৰ কৰাৰ আগতে তাক চিকিৎসা কৰি লোৱা হয়। এই চিকিৎসাত বাঁহৰ নিউট্ৰেশ্যন সমাপন হৈ যায়। এতিয়া এটা প্ৰক্ৰিয়া থাকে কাৰ্বনাইজিং, য'ত নিউট্ৰেণ্ট ফৰ্মেলাইজ হয়, আৰু এটা চিকিৎসা আছে বইলিং। আমি এই দুইটাৰ ভিতৰত এটা কৰোঁ। সাধাৰণতে আমি দুইটাই কৰোঁ বেলেগে বেলেগে, কিন্তু দুইটাৰ উদ্দেশ্য আৰু প্ৰচেছ একেটাই। সেইবাবে বাঁহৰ কাঠৰ মজবুতি অন্য ডাঠ কাঠতকৈ অধিক হয়। ইয়াক অহা বছৰ টিগুড বা পৃথিৱীৰ যিকোনো শৈলীৰ সৈতে তুলনা কৰিলে হাৰ্ডনেছৰ ক্ষেত্ৰত ষ্টেণ্ড অ'ভেন বেম্বউড সকলোতকৈ অধিক শক্তিশালী হয়। বাঁহৰ উৎপাদনত সকলোতকৈ ভাল কথা এই যে ইয়াৰ প্ৰতিটো ৱেষ্ট মেটেৰিয়েল ব্যৱহাৰ কৰিব পৰা যায়, যেনে বাঁহৰ ৱেষ্ট মেটেৰিয়েলৰ দ্বাৰা ডাচ, উড চাৰ্কল, ব্ৰিকৰেট ভিনেগাৰ আদি বনাব পাৰি। বাঁহৰ যেতিয়াই কাম হয় তাৰ যি পেলনীয়া সামগ্ৰী ওলায় তাত সৰু বাঁহৰ টুকুৰা থাকে, যাৰ দ্বাৰা বাঁহৰ গজাল বনাব পাৰি। ইয়াৰ ব্যৱহাৰ ফাৰ্নিচাৰ নিৰ্মাণত হয়। যেতিয়া আমি বাঁহ কাটো তাৰ পৰা পাউডাৰ ওলায়, সেই পাউডাৰ বোৰ্ড বনাবলৈ ব্যৱহাৰ কৰিব পৰা যায় বা ধূপকাঠিৰ ওপৰৰ কোটিং বনাবৰ বাবে ব্যৱহাৰ কৰিব পৰা যায়। বাঁহৰ যি সৰু সৰু পাত বাছি যায় তাৰ ক্ৰাফ্ট প্ৰডাক্টত ফাৰ্নিচাৰত বৰ ভালদৰে ব্যৱহাৰ কৰিব পৰা যায়। যদিহে বাঁহ ফটা হয় ইয়াৰ ব্যৱহাৰ ৱাল পেনেলৰ বাবে ফ্ৰণ্টেড বেম্বুৰ দৰে ব্যৱহাৰ কৰিব পৰা যায়। প্ৰত্যেক ধৰণ বাঁহৰ আৰু ইয়াৰ প্ৰত্যেক ভাগৰে ব্যৱহাৰ কৰিব পৰা যায়। যিকোনো অংশই পেলনীয়া বুলি ক'ব নোৱাৰি, এটা কামৰ বাবে ব্যৱহাৰ নহ'লে আন এটা কামত ব্যৱহাৰ কৰিব পাৰি। বাঁহ গ্ৰামীণ ক্ষেত্ৰৰ মানুহৰ বাবে ব্যৱসায়ৰ একক মাধ্যম হয়। এতিয়া বৃহৎ স্তৰত ইয়াৰ পুলিৰ নতুন কাৰিকৰী ব্যৱহাৰ কৰি নতুন নতুন ধৰণৰ উৎপাদন কৰিব পৰা যায়। ইয়াৰ দ্বাৰা সৃষ্টি হোৱা সামগ্ৰীত নবীনতা আৰু সৌন্দৰ্য বহন কৰাৰ লগতে পৰিৱেশৰ বাবেও উপযুক্ত হয়। বাঁহৰ শ্ৰেষ্ঠ কথাটো এয়া যে ইয়াৰ সামগ্ৰী শেষ হোৱাৰ ভয় নাই। বাঁহ যিমানেই কটা যাব সিমানেই নিশ্চিত সময়ত গজিব, আৰু বাঁহ উদ্যোগো ৰৈ নাযায়। বাঁহে অসীম ৰূপত লাখ লাখ মানুহক কৰ্মসংস্থাপন দিয়ে আৰু ভৱিষ্যতে বাঁহ উৎপাদনৰ চাহিদা বৃদ্ধি হ'ব। বাঁহৰ ব্যৱসায়ৰ সৈতে জড়িত হোৱাটো সকলোৰে বাবে লাভজনক। এই ব্যৱসায়ৰ সৈতে জড়িত হৈ আমি আমাৰ আৰ্থিক আৰু সামাজিক স্থিতি উন্নত কৰাৰ লগতে পৰিৱেশ সংৰক্ষণতো নিজৰ যোগদান দিব পাৰোঁ।